কিমান টোপোলা চোৱা কি কি দিছে। এয়া হেৰি আকৌ নিমখত দিয়া শিলিখাও দিছে, নিমখত দিয়া শিলিখা। তাকেতো এসোপা গোটেই আচাৰেই আচাৰ। আৰু এয়া হেৰি অংগনবাদীৰ পৰা দিয়ে যে ইহঁতৰ খানাটো, আমাৰ এইজনী বৌয়ে নাখায় নহয়, মোক দি দিছে মায়ে মনক খোৱাবৰ কাৰণে। এয়া বীৰক খোৱাবৰ কাৰণে অংগনবাদীৰ এইবোৰ কি দাল খিচিৰি আৰু চুজি হালোৱা দিছে মায়ে। আমাৰ ইহঁতি নাখায় এইবিলাক আমাৰ বৌয়ে। যাবলৈ ওলালো আৰু। অঁ দেহা থাকিবা দেই তুমি ভালকে, আমাৰ অকণমান অঁ তুমি থাকিবা দেই। অঁ যাওঁ দেই। বৰমা অঁ চালো, চাই আহিলোঁ। মই দাদাক ইমানেই ভাল পাই যোৱা সময়তো গাড়ীত বহুৱাই থৈ দিছে। অঁ ই বিচাৰি থাকিব এতিয়া ধুনু দাদা ধুনু দাদা। যাওঁগৈ আৰু, আহিলোঁ এসপ্তাহ থাকিলোঁ, বিদায়। ধুনু সবকে কলো আৰু দেই, আইতাক আইতাক পানী বটল এটা লৈছ নাই? এই যে মাৰ ঘৰলৈ আহোঁ আলহীৰ নিচিনাকৈ কেইদিনমান থাকি পেলাই আকৌ ঘূৰি গুচি যাওঁ, মোৰ ইমান বেছি দুখ লাগে। মাৰ ঘৰলৈ অহাৰ আগত মনটো যিমানেই বেছি ভাল লাগি থাকে, ঘৰৰ পৰা উভতি যোৱাৰ সময় তাতকৈ বহুত বেছি দুখ লাগে। আজিও সেই একেই, কিন্তু মা আৰু ভণ্টিৰ মুখখন চাই চকুৰ পানীকণ যেনে তেনে ৰখাই আছোঁ। এইকণ সময় মানে মই যেনে তেনে ধৈৰ্য ধৰি আছোঁ, কিন্তু অলপ দূৰ অহাৰ পাছতেই চকু পানীকণ নিজে নিজে ওলাই আহে। উপায় নাই, ছোৱালীৰ জীৱন এনেকুৱা। বিয়া হ'লোঁ যেতিয়া, এতিয়া আলহীৰ দৰেই ঘৰলৈ আহিব লাগিব, উপায় নাই। গৈ আছোঁ, যাত্ৰা আৰম্ভ কৰিছোঁ আৰু এইবাৰ দেউতা লগত আহিছে। দেউতাই আমাক ওদালগুৰিত থৈ পেলাই আকৌ সেইখন গাড়ীতে ঘূৰি আহিব, সেইকাৰণে এইবাৰ মনটো অকণমান পাতল লাগি আছে। কিন্তু দেউতা ঘূৰি অহাৰ সময়ত আকৌ দুখ লাগিব। কিবা আহিছে নিচক, আইঅ এজনী গুণগুণ বা চোৱা, গুণগুণ বা, অ কিবা দিছে লোৱা কেলৈ বাৰু এই যে, যাওঁগে আৰু দেই, আকৌ কেতিয়া আহো নাজানো আৰু দেই, আহিলে ভাইটিক লৈ আহিম দেই, বাই বাই। অঁ আইঅ আমাৰ আৰু এয়া অলপ দূৰ অহাৰ পাছতে আমাৰ বীৰ মাইনা শুই গ'ল। সি শুই আহিলে মই ভাল পাওঁ, কাৰণ যিহেতু বহুত দূৰ যাবলৈ থাকে গাড়ীত, সি লাষ্টলৈ মানে আমনি পাই যায়গৈ। সেইকাৰণে যিমানেই বেছি সি শুই থাকে সিমানেই মই ভাল পাওঁ, তাৰো আমনি নালাগে। এতিয়া এতিয়া যে শুইছে, অলপ দেৰি পিছত উঠাৰ পিছত সি অকণমান খেলিব, তেতিয়া তাৰো মনটো ভাল লাগে, আমনিও নালাগে আৰু চিন্তাও লাগি থাকে। মানে বহুত দূৰ যিহেতু যাব লাগে, ভালকৈ গৈ পাবগৈ নে নাপাবগৈ, বাটত বমি চমি হ'ব নেকি, বহুত কিবা কিবি কথা আহে বাচ্চা লৈ আহিলে। 7-8 ঘণ্টা জাৰ্ণি যিহেতু, সেইকাৰণে যিমানেই বেছি শুই যায় মই শান্তি পাওঁ। ফুটুবাই ফোন কৰিছিলে ক'ত পাইছিলা শুনিবলৈ, কি নামটো শুনি পেলাই ফুটু ফুটু চিঞৰি আহিছে এতিয়া, ফুটু ফুটু বোলে। ককা মাতিছে দে, তুমি ককাৰ কি হ নাতি, ডাঙৰ ডাঙৰ
ককা আহিছে ন দেহা আমাৰ লগত এতিয়া বাজিছে এটা আমি জখলা বন্ধা পালোহি ইয়াতে চাহ খালোঁ চাহ খাই পেলাই আমি এতিয়া গাড়ীত বহি আছোঁ আৰু দেউতাই কিবা মিঠাই আনিবলৈ গৈছে আমাক ঘৰলৈ লৈ যাব বোলে আজি ঘৰৰ পৰা আহিছোঁ যদিও ঘৰৰ পৰা আহিলেতো মনটো বেয়া লাগি আহে কিন্তু আজি দেউতাৰ লগত আহিছে বুলি অকণমান পাতল হৈ আহিছে আৰু কথা বতৰা পাতি পেলাই লগ এটা পোৱাৰ নিচিনা হৈছে যে ভাল লাগিছে নহ'লে দিনৰ মই অকলে ঘৰৰ পৰা গুচি আহিলে মোৰ গোটেই ৰাস্তাটো মনটো বেয়া লাগি লাগি আহি থাকে আজি দেউতা অহাৰ কাৰণে অকণমান পাতল পাতল লাগি আছে কিন্তু দেউতাই যেতিয়া থৈ পেলাই ঘূৰি আহিব তেতিয়াহে বেয়া লাগিব আৰু বীৰৰ যে গাটো ইমানেই বেছি বেয়া কালি ৰাতিটো একদম ভয় খুৱাই দিলে ৰাতি তাৰ বুকুত কিবা কফ জমা হৈ গ'ল উশাহটো ঘূৰাব পৰা নাই কাহি কাহি কেনেকুৱা কান্দিছে চাৰিটামান বজালৈকে ৰাতিপুৱালৈকে সি শুৱাই নাই মানে চাৰে চাৰিটামান বজাতহে শুইছে আৰু আহোঁতে উঠাই পেলাই চিধা ডাইৰেক্ট লৈহে আহিছোঁ খোৱা বোৱাও একো কৰাই নহ'লে এতিয়া কিন্তু একদম সি চব পাহৰি গ'ল পুৰা উৎপাত কৰি আহিছে ৰাতিলৈ তাত গৈ পেলাই আকৌ কি বিহু দেখুৱাই নাজানো উৎপাত মই উৎপাত কৰি আহিছে বুলি ক'লোঁ সেইকাৰণে সি উৎপাত উৎপাত কৈছে কোৱা উৎপাত খেলি থাকিলে একদম পাহৰি যায় মানে তাৰ বেমাৰেই আছে নেকি সেনেকুৱা দিগদাৰ কৈছে আৰু চাহ যে আমি খালোঁ মোৰ চাহখিনি আকৌ তাত মানে চাহখিনি পেলাই থৈ আহিছে মই ইয়াক লৈ চাহ খালে সি চাহ পেলাবই আৰু নাচিছে গাড়ী নাচি দিয়া এয়া কোনে ক'ব ইয়াৰ গা বেয়া বুলি গা বেয়া অঁ গা বেয়া কাৰ গা বেয়া গা বেয়া কাৰ গা বেয়া অঁ গা বেয়া বোলে দেউতাহঁতৰ দেৰিয়ে হ'বগৈ ঘূৰি আহোঁতে কাৰণ এতিয়া আমি এটা বজাত ইয়াৰ জখলা বন্ধা পাইছোঁ আৰু কিমান দূৰ যাবলৈ আছে দেউতাহঁত ঘূৰি আহি আকৌ যোৰহাট ঘৰত পাওঁতে পাওঁতে চাগে ৰাতি 11:12 বাজিব দেই ওদালগুৰি টাউন দেখা চাই অঁ পানী এনেকৈ কৰিছে পাপাই গধূলিয়ে হ'ল সি পাওঁতে পাওঁতে 5টাই বাজিব 10 মিনিট আছে এয়া বাচ্চা পাৰ্টি ৰৈ আছে দুইজনকে একেলগে মই উঠাই দিছো দেই এয়া দুইজন দেউতা একেলগে এয়া মা দাদা চুনুত চুনুত এদি গম পায়ে গ'ল চুনচুনি মুনমুনি ৰ'ব দাদা অলপ ৰ'ব খুৰা চুনচুনি মুনমুনি দেখা চোৱা চুনু বা তিতিবা অঁ মুনমুনি থুনচুনি মুনমুনি এই অঁ মোৰ থুনু বদমি পাই গ'লো সি দে বল খেলা অঁ বল এইটো এইটো বলটো দিয়া এইটো বল এইটো বলটো লৈ লোৱা যায়গে এতিয়া অঁ বস্তুকেইটা বেগত ভৰাই দিলা সোমাইছে অঁ যায়গে আৰু নাথাকে দেৰি হ'ল লাহে ধীৰে গৈ থাকিবা আৰু
দাদা লাহে ধীরে যাব দেই, নহলে চিন্তা লাগি থাকিব। ফোন কৰি থাকিব।